পবিত্ৰ ঈদৰ দিনাই অশান্ত হৈ উঠিল জম্মু কাশ্মীৰৰ ৰাজধানী চহৰ শ্ৰীনগৰ। আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদী সংগঠন ISISৰ বেশভূষা পৰিধান কৰি এদল উদণ্ড যুৱকে নিৰাপত্তাৰক্ষীৰ সৈতে সমুখ সমৰত লিপ্ত হয়। আৰক্ষী তথা নিৰাপত্তাৰক্ষীলৈ শিলগুটি দলিয়াই উদণ্ড যুৱকৰ দলটোৱে অশান্ত পৰিস্থিতিৰ সৃষ্টি কৰে। ৰাজধানী শ্ৰীনগৰত ঈদৰ নামাজ আদা কৰাৰ পাছতেই এজন উদণ্ড যুৱকে ৰাজধানীৰ ৰাজপথলৈ আহি আৰক্ষী নিৰাপত্তাৰক্ষীলৈ শিলগুটি দলিয়াই অত্যাচাৰ আৰম্ভ কৰে। ইয়াৰ পাছত আক্ৰমণকাৰীক প্ৰতিহত কৰিবলৈ আৰক্ষীয়ে প্ৰয়োগ কৰিবলগীয়া হয় কন্দুৱা গেছ। সন্ত্ৰাসবাদী সংগঠন ISISৰ পোচাক পৰিধান কৰি বিভিন্ন উত্তেজক বাক্যবাণেৰে নিৰাপত্তাৰক্ষীৰ লগত বাক যুদ্ধটো লিপ্ত হয় সংঘৰ্ষকাৰী। আৰক্ষী নিৰাপত্তাৰক্ষী আৰু উদণ্ড যুৱকৰ দলৰ মাজৰ সংঘৰ্ষই জম্মু কাশ্মীৰৰ ৰাজপথত ঈদৰ দিনাই সৃষ্টি কৰে অশান্ত পৰিস্থিতিৰ। উল্লেখযোগ্য, বিগত বৰ্ষৰ দিনাও নিৰাপত্তাৰক্ষীৰ ওপৰত শিলগুটি নিক্ষেপ কৰিছিল এদল উন্মত্ত যুৱকে। এইবাৰো পবিত্ৰ ঈদৰ দিনটোকো অশান্তিময় কৰি তুলি বিচ্ছিন্নতাবাদীৰ দ্বাৰা প্ৰৰোচিত এই যুৱকসকলক নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে কন্দুৱা গেছ প্ৰয়োগ কৰাকে ধৰি বিভিন্ন ব্যৱস্থা ল'ব লগা হয়। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।